Theory of probability. If an experiment is repeated under homogeneous and similar conditions, then we get two situations. One is deterministic or predictable, and another is probabilistic and unpredictable. When outcomes are unique or certain, that is known as deterministic or predictable, or when outcomes are not unique or not certain, that is uncertain, then it is known as probabilistic or unpredictable. For example, PV is equal to constant, V is equal to U plus AT, Ohm's law, these are deterministic or predictable outcomes. On the other hand, tossing a coin, throwing a die, future demand, possibility, high signs, likely, odds in favor, these are the examples of probabilistic or unpredictable outcomes. Now, probability. Probability means the chance of occurrence of an event among a large number of possibilities. It provides numerical value of uncertainties. আকৌ কৈছো probability মানে হৈছে chance of occurrence of an event. এটা ইভেন্ট অকাৰ হ'বৰ পৰা চান্স কিমান আছে য'ত তাৰ পসিবিলিটি এগালমান আছে among the large number of possibilities. তিনিটা পসিবল ষ্টেট অফ এক্সপেক্টেশ্যন হৈছে এটা চাৰ্টেইন মানে এইটো হ'বই বুলি আমি চিয়ৰ থাকোঁ, এটা ইম্পচিবল কেতিয়াও নহয়, আৰু এটা আনচাৰ্টেইন মানে আমি ক'ব নোৱাৰোঁ যে এইটো হ'বনে নহয়, এইটো মানে 50-50 চান্স থাকে। যেতিয়া চাৰ্টেইন হ'ব তেতিয়া আমি এইটো কি বুলি ক'ম, ইভেণ্ট ডেফিনেটলি হেপেন, আৰু তেতিয়া তাৰ probability সদায় 1 হ'ব। আৰু যেতিয়া ইম্পচিবল হ'ব মানে এইটো কেতিয়াও নহয়, মানে ডেফিনেটলি নট হেপেন, তেতিয়া তাৰ probability হ'ব 0। আৰু যেতিয়া আনচাৰ্টেইন হ'ব তেতিয়া তাৰ probability 0 আৰু 1ৰ ভিতৰত লাইজ কৰিব, মানে নোহোৱা আৰু হোৱাৰ তাৰ মাজত লাই কৰিব। তাৰপৰা লাইকলি মানে হৈছে ইভেণ্ট প্ৰবেবলি হেপেন নট ডেফিনেটলি, ইভেণ্টটো হ'বও পাৰে কিন্তু ডেফিনেটলি নহয়। আনলাইকলি মানে দ্য ইভেণ্ট প্ৰবেবিলিটি নট হেপেন নহ'বও পাৰে, বাট ইট মাইট, এইটো হৈ যাব পাৰে। সেইটোকে ইয়ালুং চাও মতে প্ৰবেবিলিটি ইজ the science of decision making with the calculated risks in the face of uncertainty. Now, history. The first founder of statistics is John Grant and William Petty. The father of modern statistics and experimental design is R.F. Fisher. Father of Indian statistics is Professor Prashant Chandra Mahalanobis. First attempt at quantitative measure of probability is Galileo. First foundation of mathematical theory of probability is B. Pascal and P. Farhat. First to obtain quantitative measure of uncertainty is J. Bernoulli. Now, basic terminology. First, we have to know what is random experiment. Random experiment means the outcomes are known in advance, but what will happen exactly we cannot predict. মানে outcome কি আছে আমি জানো যে যেনেকুৱা এক্সাম্পল আমি কইন টছৰ কথা কৈছোঁ, আমি জানো যে হেড হ'ব পাৰে টেইল হ'ব পাৰে, কিন্তু যেতিয়া আমি এইটো টছ কৰি দিম এক্সেক্টলি কোনটো হ'ব সেইটো আমি প্ৰেডিক্ট কৰিব নোৱাৰোঁ। সেইটোকে কৈছে যে আউটকামছ আৰ known in advance, but what will happen exactly we cannot predict, সেইটো আমি প্ৰেডিক্ট কৰিব নোৱাৰোঁ। আৰু এইটো সদায় বেছড অন চাইণ্টিফিক নলেজৰ ওপৰতহে এইটো বেছড হ'ব। ফৰ এক্সাম্পল টছিং এ কইন, থ্ৰয়িং এ ডাই, চিলেক্টিং এ কাৰ্ড, দিজ আৰ দ্য এক্সাম্পল অফ ৰেণ্ডম এক্সপেৰিমেণ্ট। আৰু এটা নোট হৈছে যে ওৱান ডাই থ্ৰ'ন 2 times and or 2 die throw 1 time is equal, মানে এটা ডাই দুবাৰ থ্ৰ' কৰা আৰু দুটা ডাই এবাৰ থ্ৰ' কৰা মানে মিনিংটো একেটাই বুজাব। দেন আহিব আউটকামটোক আমি ইৰে ডিনোট কৰোঁ বা ওমেগাৰে ডিনোট কৰোঁ। মানে আউটকাম মানে কি, যেতিয়া আমি ৰেণ্ডম এক্সপেৰিমেণ্ট এটা কৰিম তাৰ যোনবোৰ ৰিজাল্ট পাম, মানে ৰিজাল্ট অফ ৰেণ্ডম এক্সপেৰিমেণ্ট সেইবোৰে হৈছে আউটকাম। যদি আমি দুটা কইন টছ কৰিছোঁ তেতিয়াহ'লে তাৰ আউটকামবোৰ কি হ'ব পাৰোঁ, প্ৰথমতে আমি হেড পাব পাৰোঁ, নহবা টেইল পাব পাৰোঁ, নহবা হেড পাব পাৰোঁ, নহবা টেইল পাব পাৰোঁ। আমি যেতিয়া দুটা কইন টছ কৰিম তেতিয়া আমি আউটকাম বা ৰিজাল্ট আমি কেইটা পাম, 4টা পাম। দেন ট্ৰায়েলছ মিনছ এনি পাৰ্টিকুলাৰ পাৰফৰ্মেঞ্চ অফ এ ৰেণ্ডম এক্সপেৰিমেণ্ট। যেতিয়া আমি এটা ৰেণ্ডম এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে এটা পাৰফৰ্ম কৰোঁ, কিবা এটা কৰিলোঁ, এবাৰ টছ কৰিলোঁ, সেইটোৱে হৈ গ'ল ট্ৰায়েল। মানে টছিং এ কইন, টছিং 2 কইন, টছিং 3 কইন, সেইবোৰ হৈ গ'ল ট্ৰায়েল। দেন আহিলে এক্সাষ্টিভ ইভেণ্ট বা কেছেছ। এক্সাষ্টিভ ইভেণ্ট বা কেছেছ মানে হৈছে টোটেল নাম্বাৰ অফ পচিবল আউটকামছ ইন ৰেণ্ডম এক্সপেৰিমেণ্ট। এমাউণ্ট এটা ৰেণ্ডম এক্সপেৰিমেণ্ট আছে, সেই ৰেণ্ডম এক্সপেৰিমেণ্টটোৰ টোটেল পচিবিলিটি কিমান হ'ব পাৰে সেইটোৱে হৈ গ'ল এক্সাষ্টিভ ইভেণ্ট। তো তেতিয়াহ'লে আমি যেতিয়া কইন দুটা টছ কৰিম, আমি দুটা কইন টছ কৰিছোঁ, তেতিয়াহ'লে আমাৰ টোটেল এক্সাষ্টিভ ইভেণ্ট কি হ'ব পাৰে, 2 to the power 2 = 4 আউটকাম হ'ব পাৰে। যেতিয়া আমি এটা কইন টছ কৰিম তেতিয়াহ'লে আমাৰ পচিবিলিটি বা টোটেল এক্সাষ্টিভ ইভেণ্ট কেইটা হ'ব পাৰে, দুটা, মানে হেড হ'ব পাৰে বা টেইল হ'ব পাৰে। ঠিক তেনেকৈ যদি আমি টছ কৰোঁ, এনটা কইন আমি টছ কৰিছোঁ, তেন্তে আমাৰ এক্সাষ্টিভ কেছেছ কেইটা হ'ব পাৰে 2 to the power n। যদি আমি থ্ৰ' কৰিছোঁ, এনটা ডাই থ্ৰ' কৰিছোঁ, তেন্তে আমাৰ টোটেল এক্সাষ্টিভ কেছেছ কিমানটা হ'ব পাৰে, 6 to the power n। ঠিক তেনেকৈ আমি যদি এটা ডাই থ্ৰ' কৰিছোঁ তেন্তে আমাৰ এক্সাষ্টিভ কেছেছ কেইটা হ'ব, 6টা, মানে 1ৰ পৰা 6লৈকে থাকিব। ঠিক তেনেকৈ আমি ড্ৰয়িং 2 কাৰ্ডছ, আমি যদি 52 কাৰ্ডছৰ পৰা অকল 2টা কাৰ্ড আমি ড্ৰ কৰিছোঁ, তেন্তে আমাৰ এক্সাষ্টিভ কেছেছ কিমান হ'ব পাৰে, 52C2, মানে এইটো কম্বিনেশ্যন। তাৰ পৰা আহিব ফেভাৰেবল ইভেণ্টছ। এতিয়া আকৌ ফেভাৰেবল ইভেণ্টছ মানে কি, নাম্বাৰ অফ আউটকামছ ডেট ইনভলভছ দ্য হেপেনিং অফ দ্য ইভেণ্ট। তো এইটো মানে কি কৈছে, নাম্বাৰ অফ আউটকামছ ডেট ইনভলভছ দ্য হেপেনিং অফ এন ইভেণ্ট। এটা ইভেণ্ট হেপেন হ'বলৈ যোনবোৰ মানে ফেভাৰেবল কেছ আছে, সেইবোৰে হৈ গ'ল ফেভাৰেবল ইভেণ্টছ। মানে যেনেকৈ ফৰ এক্সাম্পল যদি আমি এক্সাম্পল এটা লওঁ যে ড্ৰয়িং এ কাৰ্ড, ফেভাৰেবল কেছেছ অফ এন স্পেড, ৰেড কাৰ্ড অৰ কিমান হ'ব পাৰে। এটা আমি
মাজত টোটেল 52 গিলা কাৰ্ড থাকে তাৰ পৰা যদি আমি টেকা যোনটো মানে এ বুলি থাকে সেইটো যদি আমি টছ কৰি ড্ৰ কৰিবলৈ বিচাৰোঁ তেতিয়া তাৰ পচিবিলিটি কিমান থাকিব ফেভাৰেবল কেছেছ কেইটা থাকিব চাৰিটা থাকিব ঠিক তেনেকৈ আমি যদি কুইন ড্ৰ কৰিবলৈ বিচাৰোঁ তেন্তে কুইন কেইটা থাকিব চাৰিটা থাকিব জে চাৰিটা থাকিব কে চাৰিটা থাকিব তেনেকৈ স্পেডৰ খিলাও চাৰিটা থাকিব ৰেড কাৰ্ড কিমান থাকিব ৰেড কাৰ্ডটো হাৰ্টৰো থাকিব পাৰে নহ'বা এইটো ইটাৰো থাকিব পাৰে টোটেল কিমান হ'ব 13 + 13 26 তো সেইকাৰণে ৰেড কাৰ্ডৰ হোৱাৰ প্ৰবিলিটি বা ফেভাৰেবল কেছেছ হ'ব 26 ঠিক তেনেকৈ আমি যদি থ্ৰয়িং এ 2 ডাইচ ফেভাৰেবল কেছেছ অফ গেটিং সাম 5 আমি দুটা ডাইচ থ্ৰ কৰিছোঁ আৰু তাহাঁতৰ সামটো 5 হ'ব লাগে তেন্তে তাৰ ফেভাৰেবল কেছেছ কি হ'ব পাৰে 1 আৰু 4 হ'ব পাৰে তেন্তে তাৰ ফেভাৰেবল কেছেছবোৰ কি হ'ব পাৰে 1 আৰু 4 হ'ব পাৰে 2 আৰু 3 হ'ব পাৰে 3 2 হ'ব পাৰে বা 4 1 হ'ব পাৰে টোটেল আমি ফেভাৰেবল কেইটা পালোঁ তেতিয়াহ'লে 1 2 3 4 চাৰিটা ফেভাৰেবল কেছ থাকিব পাৰে তাৰ পৰা হৈ গ'ল ইভেণ্ট মানে কি আউটকামছ বা কম্বিনেশ্যন অফ আউটকামছ আউটকাম যদি এটা হয় বা এটাও নাথাকে বা কম্বিনেশ্যন অফ আউটকাম সেই চবকে আমি যে ৰিজাল্ট যে পাম সেই চবকে আমি ইভেণ্ট বুলি কওঁ ইভেণ্টৰ টাইপ দুটা থাকিব পাৰে এটা হৈছে ছিংগল বা এলিমেণ্টাৰী ইভেণ্ট মানে ইচ পচিবল এলিমেণ্ট প্ৰত্যেকটো এলিমেণ্টকে আমি এটা ইভেণ্ট বুলি কওঁ আৰু সেইটোক আমি চিম্পল বা এলিমেণ্টাৰী ইভেণ্ট বুলি কওঁ যদি ইম্পচিবল ইভেণ্ট মানে এটাও নাথাকে তেতিয়া আমি এইটো 5 বুলি কওঁ তেতিয়া সেইটো ইম্পচিবল ইভেণ্ট হৈ গ'ল তাৰপৰা কম্প'জিট ইভেণ্ট মানে কম্পাউণ্ড হৈ থাকিব যেনে ফৰ এক্সাম্পল গেটিং এন ইভেণ্ট নাম্বাৰ ৱেন ছিংগল দা ইজ থ্ৰ'ন যেতিয়া আমি ডাই এটা থ্ৰ' কৰিছোঁ তেন্তে ইভেণ্ট নাম্বাৰৰ পচিবিলিটি কিমান হ'ব সেইবোৰক আমি কম্পাউণ্ড ইভেণ্ট বুলি কওঁ তাৰ পৰা আহিব চেম্পল স্পেচ মানে কি any trial result in an outcome corresponding to one and only one element of the set তো sample space মানে কি আমি সেইটো ইউনিভাৰ্চেল সেট বুলি কওঁ মানে যিমান পচিবিলিটি থাকিব এটা যেনিবা আমি ডাই থ্ৰ কৰিছোঁ তেন্তে তাৰ পচিবিলিটি কি হ'ব পাৰে এটা হ'ব পাৰে এটা টেল হ'ব পাৰে আৰু সেই টেলৰ দুইটাকে একেলগে আমি কি বুলি ক'ম যেতিয়া আমি সেটত ভৰাই দিওঁ সেইটো কি হৈ গ'ল আমাৰ চেম্পল স্পেচ মানে পেয়াৰ অফ অল পচিবল আউটকামছ এণ্ড চিগমা ফিল্ড সেইটোৱে হৈ গ'ল চেম্পল স্পেচ তাৰপৰা চেম্পল স্পেচৰ টাইপ বুলি থাকিব পাৰে ডিছক্ৰিট চেম্পল স্পেচ যদি কণ্টেইন এমংছ কাউণ্টেবল পইণ্ট যদি কাউণ্টেবল নম্বৰ পইণ্ট কণ্টেইন কৰিছে তেন্তে ডিছক্ৰিট চেম্পল স্পেচ হ'ব যদি নন এনুমাৰেবল অৰ ইণ্টাৰভেল অৰ product of interval time contain কৰিছে তেন্তে সেইটো কণ্টিনিউৱাছ চেম্পল স্পেচ হ'ব যদি কাউণ্টেবলি ইনফাইনাইট অৰ ফাইনাইট পইণ্ট কণ্টেইন কৰিছে তেন্তে সেইটো ফাইনাইট চেম্পল স্পেচ হ'ব যদি নন ডিছক্ৰিট টাৰ্ম কণ্টেইন কৰিছে তেন্তে সেইটো আনকাউণ্টেবল চেম্পল স্পেচ হ'ব তাৰ পৰা আহিব চেম্পল পইণ্ট মানে হৈছে ইজ এলিমেণ্ট অফ চেম্পল স্পেচ আমাৰ ওচৰত এটা চেম্পল স্পেচ আছে আমি ধৰি লৈছোঁ আমাৰ ওচৰত এটা চেম্পল স্পেচ আছে মাজত এটা চেম্পল স্পেচ আছে এইটো হৈছে আমাৰ চেম্পল স্পেচ ইকুৱেল টু 1 পৰা আপ টু 6 লৈকে আছে এই 1 2 এই 2 2 বা এই 6 2 এই প্ৰত্যেকটোকে আমি এক্সট্ৰাকে চেম্পল পইণ্ট বুলি কওঁ প্ৰত্যেকটো এলিমেণ্ট চেম্পল স্পেচত থকা প্ৰত্যেকটো এলিমেণ্টক আমি চেম্পল পইণ্ট বুলি কওঁ তাৰ পৰা আহি গ'ল মিউচুৱেলি এক্সক্লুচিভ ইভেণ্ট তো মিউচুৱেলি এক্সক্লুচিভ ইভেণ্ট মানে কি 2 অৰ মোৰ ইভেণ্ট অন এ চেম্পল স্পেচ হেভ নো কমন পইণ্ট চেম্পল পইণ্ট যদি আমাৰ ওচৰত দুটা বা তাতকৈ বেছি ইভেণ্ট আছে আৰু তাহাঁতৰ মাজত যদি কোনো ধৰণৰ চেম্পল পইণ্ট কমন নাই তেন্তে আমি সেইটো কি বুলি ক'ম মিউচুৱেলি এক্সক্লুচিভ ইভেণ্ট বুলি ক'ম ফৰ এক্সাম্পল থ্ৰয়িং এ ডাই 6 ফেচেছ আৰু মিউচুৱেলি এক্সক্লুচিভ যেতিয়া আমি এটা ডাই থ্ৰ কৰিম প্ৰত্যেকটো ফেচ মানে 1 পৰা 6 লৈকে প্ৰত্যেকটো ফেচ ইটোৰ পৰা ইটো মিউচুৱেলি এক্সক্লুচিভ হয় মানে ইটোৰ লগত ইটো কোনো কমন পইণ্ট নাই ঠিক তেনেকৈ যদি আমি এটা কইন টছ কৰোঁ দুটা ছাইডছ মানে এটা হেড আৰু এটা টেইল দুটা টাইপ মিউচুৱেলি এক্সক্লুচিভ হয় ঠিক তেনেকৈ আমি যদি এটা আমাৰ ওচৰত যেনিবা এটা ইভেণ্ট আছে কি আমাৰ ওচৰত এক হ'ল এইখিনি আছে গোটেই এইখিনি এই চাৰিটা এই থাকিব পাৰে হ'ল ঠিক তেনেকৈ আমাৰ ওচৰত বি কাৰ্ডখিনি আছে কিংখিনি হ'ল এটা বি কিংখিনি আছে তেন্তে এই একখিনি আৰু একাখিনি আৰু এই কিংখিনিৰ মাজত কিবা কমন পইণ্ট থাকিব পাৰে নি নোৱাৰে তেন্তে যদি তাহাঁতৰ মাজত কোনো এইটো ইভেণ্ট এটাৰ মাজত যদি কোনো কমন পইণ্ট নাই তেন্তে আমি সেইটো কি বুলি ক'ম মিউচুৱেলি এক্সক্লুচিভ ইভেণ্ট মানে তাহাঁতৰ যদি আমি ইণ্টাৰচেকশ্যনটো উলিয়াওঁ দুটা ইভেণ্ট আছে তাহাঁতৰ মাজত যদি আমি ইণ্টাৰচেকশ্যন উলিয়াওঁ আৰু সেইটো যদি সদায় 5 হয় মানে এম্পটি হয় বা ইম্পচিবল হয় তেন্তে আমি সেইটো কি বুলি ক'ম মিউচুৱেলি এক্সক্লুচিভ ইভেণ্ট তাৰ পৰা হ'ব ইকুৱেলি লাইকলি ইভেণ্ট মানে কি চান্স অফ অকাৰেঞ্চ অফ এন ইভেণ্ট আৰ চেম বা আমি এনেকৈ ক'ব পাৰোঁ চান্সেছ অফ অকাৰেঞ্চ অফ অল এক্সাষ্টিভ কেছেছ আৰ চেম আমাৰ ওচৰত যিমানটা কেছ আছে এটা চেম্পল স্পেচ আছে যেনিবা 1 পৰা আপ টু 6 লৈকে আছে হ'ল এইটো চেম্পল স্পেচত থকা প্ৰত্যেকটো চেম্পল পইণ্ট বা চবৰে পচিবিলিটি যদি সমান হয় আমি যেতিয়া এটা ডাই থ্ৰ কৰোঁ আমি তেতিয়া 1 পাব পাৰোঁ 2 পাব পাৰোঁ 6 পাব পাৰোঁ মানে চবৰে পচিবিলিটি সমান হয় মানে চবৰে চান্সটো ছেম হয় তেতিয়া আমি সেইটো কি বুলি ক'ম ইকুৱেলি লাইকলি চবৰে পচিবিলিটি বা চবৰে চান্সটো সমান ফৰ এক্সাম্পল টচিং এ কইন হেড আৰু টেইলটো হৈছে ইকুৱেলি লাইকলি থ্ৰয়িং এ ডাই 6 ফেচেছ আৰ ইকুৱেলি লাইকলি তাৰ পৰা হৈ গ'ল ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট মানে কি হেপেনিং অফ এন ইভেণ্ট ইজ নট এফেক্টেড বাই এনি আদাৰ ৰিমেইনিং ইভেণ্ট এটা ইভেণ্ট হেপেন হৈছে বুলি সেই ইভেণ্টটোৱে বাকীবোৰ ইভেণ্টৰ ওপৰত কোনো ধৰণৰ এফেক্ট পেলাব নালাগিব সেইটোক আমি কি বুলি ক'ম ইণ্ডিপেণ্ডেণ্ট বুলি ক'ম দেট ইজ হেপেনিং অফ এন ইভেণ্ট ইজ নট এফেক্টেড বাই এনি আদাৰ ৰিমেইনিং ইভেণ্ট ফৰ এক্সাম্পল টচিং এ কইন দ্য ইভেণ্ট অফ গেটিং এ হেড ইন দ্য ফাৰ্ষ্ট টছ ইজ ইণ্ডিপেণ্ডেণ্ট অফ ছেকেণ্ড থাৰ্ড এণ্ড ছাবচিকুৱেণ্ট থ্ৰ'জ দেন টাইপছ অফ probability there are 3 types of probability one is mathematical or classical or priori probability another is statistical or empirical probability and the third one is axiometric approach to probability now the first one is mathematical classical or priori probability and here the formula is number of favorable cases divided by total number of exhaustive cases আৰু এটো আমি এনেকৈ লিখিব পাৰোঁ m by n m মানে হৈছে number of favorable cases আৰু n মানে হৈছে total number of exhaustive cases where m আৰু n দুটা জিৰ'তকৈ ডাঙৰ হ'ব লাগিব আৰু m টো সদায় less than equal to n হ'ব লাগিব আৰু য'ত n মানে হৈছে exhaustive cases যিটো মিউচুৱেলি এক্সক্লুচিভ হ'ব লাগিব আৰু ইকুৱেলি এক্সক্লুচিভ হ'ব লাগিব আৰু ইকুৱেলি লাইকলি হ'ব লাগিব
আৰু এই যোনটো মেথমেটিকেল বা ক্লাছিকেল বা প্ৰায়ৰি প্ৰবেবিলিটি এইটো দিছিলে জেমছ বাৰ্নলি চ' ইট ইজ গিভেন বাই জেমছ বাৰ্নলি আৰু যোনটো এইটো প্ৰবেবিলিটি আমি উলিয়াইছোঁ এই প্ৰবেবিলিটিটো সদায় 0 আৰু 1ৰ ভিতৰতে লাইজ কৰিব চ' প্ৰবেবিলিটি অফ ইভেণ্ট ই ইজ অলৱেজ লাইজ বিটুইন 0 এণ্ড 1 তাৰ পৰা আমাক যদি কয় যে অডছ ইন ফেভাৰ অফ ইউ উলিয়াবলৈ কয় তেতিয়াহ'লে আমি এইটো কি কৰিম m ইজ টু n মাইনাছ m আৰু অডছ এগেইনষ্ট ই যদি উলিয়াবলৈ কয় তেন্তে n মাইনাছ m ইজ টু m কৰিম আমি ঠিক তেনেকৈ তাৰ পৰা আমাক যদি কয় নন হেপেনিং অফ ইভেণ্ট ই বা সেইটো আমি কেনেকৈ দিব পাৰোঁ কমপ্লিমেণ্টাৰী অফ ইভেণ্ট ই সেইটো মানে ইভেণ্ট ই হোৱাৰ ইভেণ্ট ই মানে আমি m বুলি বুজিছোঁ তেন্তে নন হেপেনিং অফ ইভেণ্টটো নোহোৱাটো কিমান হ'ব n মাইনাছ m তাৰ যদি প্ৰবেবিলিটি উলিয়াম তেতিয়াহ'লে কি হ'ব n মাইনাছ m ডিভাইডেড বাই n আৰু সেইটোক আমি 1 মাইনাছ m মাইনাছ n বুলি লিখিব পাৰোঁ আৰু সেইটোকে আমি 1 মাইনাছ প্ৰবেবিলিটি অফ ই মানে 1 মাইনাছ p ইজ ইকুৱেল টু q বুলি লিখিব পাৰোঁ তো গতিকে প্ৰবেবিলিটি অফ ইভেণ্ট ই প্লাছ প্ৰবেবিলিটি অফ ই কমপ্লিমেণ্ট ইজ ইকুৱেল টু সদায় 1 হয় মানে হেপেনিং অৰ নন হেপেনিং যদি আমি দুইটা সদায় প্লাছ কৰোঁ তেন্তে আমি সদায় 1 পাম মানে প্ৰবেবিলিটি অফ ছাকচেছ প্লাছ প্ৰবেবিলিটি অফ ফেইলাৰ ইজ ইকুৱেল টু সদায় 1 হয় দেট ইজ pq ইজ ইকুৱেল টু 1 নেক্সটটো হৈছে হেপেনিং অফ এটলিষ্ট ওৱান ইভেণ্ট আমাক যদি কৈছে এটলিষ্ট ওৱান ইভেণ্ট হেপেন হৈছে তাৰ প্ৰবেবিলিটি যদি আমাক সোধে তেতিয়াহ'লে এইটো হৈ যাব 1 সদায় 1 মাইনাছ প্ৰবেবিলিটি অফ নন অফ দ্য ইভেণ্ট হেপেন হ'ল হেপেনিং অফ এটলিষ্ট ওৱান ইভেণ্ট উলিয়াবৰ কাৰণে আমি কি কৰিম 1 মাইনাছ প্ৰবেবিলিটি অফ নন অফ দ্য ইভেণ্ট হেপেন তাৰ পৰা এই যোনটো ডেফিনিশ্যন আছে মেথমেটিকেল ক্লাছিকেল অৰ প্ৰায়ৰি প্ৰবেবিলিটি তাৰ কিছুমান লিমিটেশ্যন আছে সেইকেইটা হৈছে দিছ ডেফিনিশ্যন ব্ৰেক্স ডাউন ইফ ভেৰিয়াছ আউটকামছ অফ দ্য ৰেণ্ডম এক্সপেৰিমেণ্ট আৰ নট ইকুৱেলি লাইকলি দেট ইজ বায়াছড দেট ইজ হেড ইজ টু টেক ইজ ইকুৱেল টু 1/3 মানে যদি আমাৰ যোনবোৰ আউটকামবোৰ আছে সেইবোৰ যদি ইকুৱেলি লাইকলি নহয় মানে চবৰে পচিবিলিটি যদি ছেম নহয় বা চান্সটো যদি ছেম নহয় তেন্তে আমি সেইটো কি হ'ব এই যোনটো ডেফিনিশ্যন সেইটো কাম নিদিব ঠিক তেনেকৈ যদি এক্সাষ্টিভ নাম্বাৰ অফ কেছেছ অফ দ্য ৰেণ্ডম এক্সপেৰিমেণ্ট আৰ ইনফাইনাইট অৰ আননোন যদি টোটেল নাম্বাৰ অফ কেছ বা এটা চেম্পল স্পেচ আছে তাত কিমানটা টোটেল এক্সাষ্টিভ কেছ আছে সেইটো আমি যদি গমেই নাপাওঁ বা ইনফাইনাইট হয় তেতিয়াও আমি এই ফাৰ্ষ্টৰ যোনটো ডেফিনিশ্যন মেথমেটিকেল বা ক্লাছিকেল বা প্ৰায়ৰি ডেফিনিশ্যন এইটো আমি ইউজ কৰিব নোৱাৰিম এইটোকেইটা হৈছে তাৰ লিমিটেশ্যন নেক্সটটো আহিলে ষ্টেটিষ্টিকেল বা এম্পিৰিকেল প্ৰবেবিলিটি ইয়াৰ ডেফিনিশ্যনটো হৈছে প্ৰবেবিলিটি অফ ই ইজ ইকুৱেল টু লিমিট n টেন্ডছ টু ইনফিনিটি m/n যিহেতু নাম্বাৰ অফ ট্ৰায়েলছ বিকম ইনডিফিনিটলি লাৰ্জ ইয়াত কি হয় নাম্বাৰ অফ ট্ৰায়েলছ যদি বহুত বেছি ডাঙৰ হয় আমি বহুত ট্ৰায়েল কৰি আছোঁ তেতিয়া আমি এই মেথমেটিকেল প্ৰবেবিলিটিৰ জেগাত ষ্টেটিষ্টিকেল প্ৰবেবিলিটিটো ইউজ কৰিম য'ত লিমিটটো সদায় ফাইনাইট হ'ব লাগিব আৰু ইউনিক হ'ব লাগিব আৰু এইটো দিছে ভন মিছেছে ইয়াৰ কিছুমান লিমিটেশ্যন আছে সেইবোৰ হৈছে when random experiment is repeated a large number of times then experimental conditions may not be remain identical and homogeneous যেতিয়া আমি এটা random experiment repeatedly কৰিয়ে থাকোঁ তেতিয়া তাহাঁতৰ যোনটো experimental conditionবোৰ homogeneous আৰু আইডেণ্টিকেল হৈ নাথাকিব পাৰে ঠিক তেনেকৈ লিমিট মে নট বি ইউনিক আৰু তেতিয়া তাহাঁতৰ লিমিটটো ইউনিক নহ'ব পাৰে এইকেইটা হৈছে তাৰ লিমিটেশ্যন আৰু এইটো আমি এম্পিৰিকেল বুলি কিয় কওঁ এম্পিৰিকেল বুলি এইকাৰণে কওঁ ইন ৰিলেটিভ ফ্ৰিকুৱেঞ্চি অফ ইজ অবটেইন অবজেক্টিভলি বাই দ্য ৰিপিটেটিভ এম্পিৰিকেল অবজাৰ্ভেশ্যন দেন আহিলে axiomatic approach to probability. This definition is closely related to modern metric theory of function and set theory. It includes both mathematical and statistical probability definitions, and it was given by A. and Kolmogorov in 1933. Properties of this definition is also known as axioms. First one is probability of A is always greater than equal to 0. মানে সেইটো সদায় নন নেগেটিভ হ'ব কেতিয়াও নেগেটিভ হ'ব নোৱাৰে এইটো আমি সদায় মনত ৰাখিব লাগিব যে probability কেতিয়াও নেগেটিভ হ'ব নোৱাৰে সেইটো 0 হ'ব পাৰে বা 0তকৈ ডাঙৰ হ'ব পাৰে কিন্তু কেতিয়াও নন নেগেটিভ হ'ব নোৱাৰে ঠিক তেনেকৈ চেম্পল স্পেচ প্ৰবেবিলিটি অফ এ চেম্পল স্পেচটো যদি আমি প্ৰবেবিলিটি উলিয়াওঁ সেইটো সদায় 1 পাম মানে সেইটো সদায় চাৰ্টেইন হ'ব লাগিব আৰু 3 নম্বৰটো হৈছে আমাৰ ওচৰত ইফ এ সিকুৱেঞ্চ এ ইজ এ ফাইনাইট অৰ ইনফাইনাইট সিকুৱেঞ্চ যদি এ ইজ এ ফাইনাইট অৰ ইনফাইনাইট সিকুৱেঞ্চ এইটো ফাইনাইট হ'ব পাৰে ইনফাইনাইট সিকুৱেঞ্চ হ'ব পাৰে অফ ডিছজইণ্ট ইভেণ্ট ইন বি ডিছজইণ্ট ইভেণ্ট হয় তেন্তে আমি যদি প্ৰবেবিলিটি অফ ইউনিয়ন অফ এ উলিয়াওঁ তেন্তে আমি সেইটো সামেশ্যন অফ আই গছ ফ্ৰম 1 প্ৰবেবিলিটি অফ এ বুলি লিখিব পাৰিম এইটোকে আমি এডিটিভ প্ৰবাবিলিটি বুলি কওঁ যেতিয়া আমাৰ ইভেণ্টটো ডিছজইণ্ট হ'ব মানে কোনো ধৰণৰ কমন পইণ্ট নাথাকিব মানে আমি যেতিয়া প্ৰবেবিলিটি অফ এ ইণ্টাৰছেকশ্যন বি ইজ ইকুৱেল টু 5 পাম বা 0 পাম তেতিয়া আমি যদি প্ৰবেবিলিটি অফ এ প্ৰবেবিলিটি অফ ইউনিয়ন অফ এ আই উলিয়াওঁ তেন্তে এইটো সদায় আমি সামেশ্যন অফ আই গছ ফ্ৰম 1 to n প্ৰবেবিলিটি অফ এ আই বুলি লিখিব পাৰিম যদি তাতে কেনেকুৱা ৰিজাল্ট আছে ইফ অল আউটকামছ অফ ৰেণ্ডম এক্সপেৰিমেণ্ট আৰ ইকুৱেলি লাইকলি যদি চবৰ প্ৰত্যেকটো আউটকাম ৰেণ্ডম এক্সপেৰিমেণ্টৰ ইকুৱেলি লাইকলি হয় তেন্তে আমি এনেকৈ লিখিব পাৰিম প্ৰবেবিলিটি অফ এ ইজ ইকুৱেল টু 1/n আৰু তাত যদি কে ডিষ্টিংক্ট পইণ্ট আছে তেন্তে প্ৰবেবিলিটি অফ এ ইজ ইকুৱেল টু হ'ব k/n যিটোক আমি নাম্বাৰ অফ এ ডিভাইডেড বাই নাম্বাৰ অফ এছ বুলি লিখিব পাৰোঁ মানে চেম্পল স্পেচ আৰু যোনটো ক্লাছিকেল প্ৰবেবিলিটি আছে সেইটোক আমি কওঁ ৰিগাৰ্ডেড এজ দ্য স্পেচিয়েল কেছ অফ এক্সিঅমেটিক প্ৰবেবিলিটি ঠিক চিমিলাৰলি ষ্টেটিষ্টিকেল প্ৰবেবিলিটি ইজ এ স্পেচিয়েল কেছ অফ এক্সিঅমেটিক প্ৰবেবিলিটি দেন সাবজেক্টিভ প্ৰবেবিলিটি Subjective probability means the chance of occurrence of an event based on their personal judgment, wisdom, intuition, expertise by the individual. মানে সাবজেক্টিভ প্ৰবেবিলিটি মানে কি যে এটা ইভেণ্ট অকাৰ হ'ব পৰা চান্সটো বেষ্ট হ'ব তাহাঁতৰ নিজৰ জাজমেণ্টৰ ওপৰত তাহাঁতৰ এক্সপাৰ্টাইজৰ ওপৰত মানে এজন ফৰ এক্সাম্পল আমি এনেকৈ কওঁ যে এজন অল্ড মেন আছে যে অল্ড মেন চে চান্স অফ ৰেইন অন গিভেন ডে ইজ 60%. দিছ আৰ দ্য এক্সাম্পল অফ সাবজেক্টিভ প্ৰবেবিলিটি তাহাঁতি মানে প্ৰেডিক্ট কৰিছে বা তাহাঁতৰ এক্সপাৰ্টাইজৰ ওপৰত তাহাঁতি অনুসৰি সেইটো মানে কৈছে হ'ল আৰু এই এক্সপেৰিমেণ্টবোৰ সদায় যোনটো সাবজেক্টিভ প্ৰবেবিলিটি হয় সদায় তাৰ এক্সপেৰিমেণ্টবোৰ সদায় ইউনিক হয় আৰু নন ৰিপিটিং হয় কাৰণ চবৰ কাৰণে প্ৰেডিকশ্যনটো বেলেগ বেলেগ হ'ব পাৰে আৰু ইট ৰিপ্ৰেজেণ্টছ ডিগ্ৰী অফ বিলিভ এণ্ড কনফিডেন্স ডেট ওৱান হেজ এইটো ৰিপ্ৰেজেণ্ট কৰিব ডিগ্ৰী অফ বিলিভছ এণ্ড কনফিডেন্স ডেট ওৱান হেজ কিমান মানে বিলিভ আছে সেই বস্তুটোৰ ওপৰত দেন এলজেব্ৰা অফ ইভেণ্টছ আমাৰ ওচৰত যদি
probability A union B আছে তেন্তে আমি এটুক x as that x belong to A or x belong to B বুলি লিখো হল যেতিয়া ইউনিয়ন থাকিব তেতিয়া or হ'ব বা at least one অকাৰ বুলি আহিব at least বা or wordটো যেতিয়া থাকিব at least মানে at least আৰু ইফালে or এই দুটা word যেতিয়া থাকিব তেতিয়া আমি সদায় ইউনিয়ন A union B ইউজ কৰিম ঠিক তেনেকৈ আমাক যদি and for all বা both অকাৰ বুলি থাকে দুইটা অকাৰ হৈছে for all বা and এই শব্দটো যেতিয়া থাকিব তেতিয়া আমি A intersection ইউজ কৰিম হল তেতিয়াহ'লে আমি গম পালোঁ যে ইউনিয়ন ইউজ কৰিম তেতিয়া or বা at least থাকিলে আৰু intersection কেতিয়া ইউজ কৰিম তেতিয়া and for all বা both cases বা both অকাৰ বুলি থাকিব তাৰপৰা আহিব at least one of the event A or B অকাৰ বুলি যদি আমাক কয় তেন্তে at least one of A or B not অকাৰ বুলি যদি কয় তেন্তে আমি কি বুলি ক'ম at least কৈছে কাৰণে ইউনিয়ন আহিলে আৰু not অকাৰ বুলি কোৱা কাৰণে A কমপ্লিমেণ্ট B কমপ্লিমেণ্ট আহিলে ঠিক তেনেকৈ neither A nor B বুলি কৈছে A অকাৰ মানে B অকাৰ মানে both দুইটা কথা কৈছে তেন্তে আমি এইটো কি বুলি লিখিব পাৰিম এইটো আমি এনেকৈ লিখিব পাৰিম A কমপ্লিমেণ্ট ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট বা এইটোকে আমি উল্টা কৰি দিলে A ইউনিয়ন B কমপ্লিমেণ্ট বুলি লিখিব পাৰিম ঠিক তেনেকৈ A অকাৰ হৈছে বাট B does not অকাৰ তেন্তে আমি লিখিব পাৰিম A ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট এক্সেক্টলি ওৱান অফ দ্য ইভেণ্ট অকাৰ বুলি যদি আমি কয় তেতিয়াহ'লে লিখিম A কমপ্লিমেণ্ট B প্লাছ A B কমপ্লিমেণ্ট বুলি লিখিব পাৰিম মিউচুৱেলি এক্সক্লুচিভ যদি কয় তেন্তে A ইউনিয়ন B ইকুৱেল টু A প্লাছ B হ'ব আৰু তাহাঁতৰ ইণ্টাৰছেকশ্যনটো যদি লওঁ তেতিয়াহ'লে এইটো হ'লে এমটি হ'ব কমপ্লিমেণ্টাৰী হ'ব কাৰণে কমপ্লিমেণ্টাৰী ইভেণ্ট আমি কেনেকৈ লিখিম কমপ্লিমেণ্ট ইকুৱেল টু S minus A not more than one of A or B অকাৰ বুলি যদি কয় তেন্তে কেনেকৈ আমি লিখিম A ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট ইউনিয়ন A কমপ্লিমেণ্ট ইণ্টাৰছেকশ্যন B ইউনিয়ন A কমপ্লিমেণ্ট ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট তাৰপৰা A অকাৰ so does B বুলি যদি কয় তেন্তে আমি এইটো কেনেকৈ লিখিম A subset of B বা A ইণ্টাৰছেকশ্যন B যদি আমি কৰিম এইটো হ'ব A পাম only A অকাৰ বুলি যদি কয় তেন্তে A ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট ইণ্টাৰছেকশ্যন C কমপ্লিমেণ্ট হ'ব both A B but not C অকাৰ বুলি যদি কয় A কমপ্লিমেণ্ট ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট ইণ্টাৰছেকশ্যন C কমপ্লিমেণ্ট লিখিম all three events অকাৰ বুলি যদি কয় তেন্তে A ইণ্টাৰছেকশ্যন B ইণ্টাৰছেকশ্যন C বুলি লিখিম at least one অকাৰ বুলি যদি কয় A ইউনিয়ন B ইউনিয়ন C হ'ব at least two অকাৰ বুলি যদি কয় তেন্তে এইটো হ'ব এনেকুৱা ধৰণৰ এইটো হ'ব A ইণ্টাৰছেকশ্যন B ইণ্টাৰছেকশ্যন C কমপ্লিমেণ্ট ইউনিয়ন A ইণ্টাৰছেকশ্যন B কমপ্লিমেণ্ট C ইণ্টাৰছেকশ্যন C ইউনিয়ন A complement intersection B intersection C union A intersection B intersection C ঠিক তেনেকৈ one or no more অকাৰ বুলি যদি কয় তেন্তে এনেকুৱা ধৰণৰ হ'ব ঠিক তেনেকৈ two or no more অকাৰ বুলি যদি কয় তেন্তে এনেকুৱা ধৰণৰ হ'ব A intersection B intersection C complement union A intersection B complement intersection C union A complement intersection B intersection C ঠিক তেনেকৈ নন অকাৰ বুলি যদি কয় তেন্তে হ'ব এনেকুৱা ধৰণৰ A complement intersection B complement intersection C complement তাৰপৰা আহিব এলজেব্ৰা অফ ছেটছ আমি জানো যে কমিউনিটিভ ল বুলি আমি কেতিয়া কওঁ এছ'চিয়েটিভ ল বুলি আমি কেতিয়া কওঁ ডিষ্ট্ৰিবিউটিভ ল বুলি আমি কেতিয়া কওঁ কমপ্লিমেণ্টাৰী ইভেণ্ট বুলি কেতিয়া কওঁ তাৰপৰা ডি মৰ্গানছৰ কাৰণে কি হ'ব ইনভলিউশ্যনৰ কাৰণে কি হ'ব ইডিম পটেঞ্চিৰ কাৰণে কি হ'ব আৰু ডিফাৰেঞ্চৰ কাৰণে কি হ'ব তাৰপৰা আহিব থিওৰামছ অফ প্ৰবেবিলিটি এক নম্বৰ থিওৰামটো হৈছে প্ৰবেবিলিটি অফ ইম্পচিবল ইভেণ্ট ইজ 0 আমাৰ ওচৰত যেতিয়া ইম্পচিবল ইভেণ্ট আছে মানে প্ৰবেবিলিটি অফ ফাই ইজ ইকুৱেল টু 0 হ'ব দে তাৰপৰা প্ৰবেবিলিটি অফ হেপেনিং অফ এন ইভেণ্ট এৰি প্ৰবেবিলিটি অফ A প্লাছ প্ৰবেবিলিটি অফ A কমপ্লিমেণ্ট ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ চেম্পল স্পেচ ইজ ইকুৱেল টু 1 হয় তাৰপৰা প্ৰবেবিলিটি অফ Bটোক আমি দেন এডিশ্যন থিওৰাম অফ প্ৰবেবিলিটি এডিশ্যন থিওৰামটো কি হৈছে যে probability of A union B is equal to probability of A plus probability of B minus probability of A intersection B হ'ব যেতিয়া সেইটো আমাৰ ইভেণ্টটো মিউচুৱেলি এক্সক্লুচিভ বা ডিছজইণ্ট নহয় তেতিয়া আমাৰ এডিশ্যন থিওৰামটো এনেকুৱা হ'ব ঠিক তেনেকৈ probability of A union B union C কাৰণে probability of A plus probability of B plus probability of C minus probability of A intersection B minus probability of A intersection C minus probability of B intersection C plus probability of A intersection B intersection C then conditional probability is always greater than equal to 0 it is defined as when event is already happened that is probability of happening of A under the condition that B has happened আমি probability of A to happen হোৱাৰ probability দিব লাগে য'ত B to happen হৈ গৈছে তো এইটোকে আমি কেনেকৈ ডিনোট কৰোঁ probability of A given B is equal to probability of A intersection B divided by probability of B য'ত B not equal to 0 হ'ব লাগিব ঠিক তেনেকৈ probability of B given এইকাৰণে হ'ব probability of A intersection B divided by probability of A আৰু য'ত probability of A to not equal to 0 হ'ব লাগিব নেক্সট মাল্টিপ্লিকেটিভ থিওৰাম অফ প্ৰবেবিলিটি সাইমultaneously happening of two events যেতিয়া দুটা ইভেণ্ট একেলগতে হৈ থাকিব তেন্তে আমি সেইটো বুলি ক'ম মাল্টিপ্লিকেটিভ বা মাল্টিপ্লিকেশ্যন থিওৰাম বুলি ক'ম যদি আমাক প্ৰবেবিলিটি অফ A ইণ্টাৰছেকশ্যন B উলিয়াবলৈ দিয়ে তেন্তে আমি জানো যে যদি সেইটো ইণ্ডিপেণ্ডেণ্ট হয় তেন্তে সেইটো কি হ'ব প্ৰবেবিলিটি অফ A ইনটু প্ৰবেবিলিটি অফ B হ'ব যদি সেইটো ইণ্ডিপেণ্ডেণ্ট হয় আৰু সেইটো যদি ডিপেণ্ডেণ্ট হয় তেন্তে সেইটো কি হ'ব আমি কেনেকৈ লিখিব পাৰিম প্ৰবেবিলিটি অফ A টো হোৱাৰ প্ৰবেবিলিটি ইনটু probability of B য'ত A টো অলৰেডি হেপেন হৈ গৈছে সেইটো হৈছে এনেকুৱা probability of A ইনটু probability of B given A বা এইটো এনেকুৱা হ'ব পাৰে probability of B ইনটু probability of A given B যেতিয়া সেইটো ডিপেণ্ডেণ্ট হ'ব আৰু দুটা ৰিজন মনত ৰাখিব লাগিব যে probability of আমাক যদি B given B বুলি কয় তেন্তে সদায় 1 হ'ব সেইটো সদায় 1 হ'ব মানে সেইটো সদায় ডিপেণ্ডেণ্ট হ'ব ঠিক তেনেকৈ যদি A আৰু B দুটা ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট বুলি কয় তেন্তে probability of A কমপ্লিমেণ্ট B কমপ্লিমেণ্ট probability of A B কমপ্লিমেণ্ট A কমপ্লিমেণ্ট B বোৰো ইণ্ডিপেণ্ডেণ্ট হ'ব তাৰপৰা হৈ গ'ল ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট বুলি কেতিয়া ক'ম আমি অলৰেডি পাই আহিছোঁ যদি probability of A ইণ্টাৰছেকশ্যন B কৰোঁ আৰু সেইটো যদি probability of A ইনটু probability of B ৰূপত আমি লিখিব পাৰোঁ তেন্তে আমি এইটো কি বুলি ক'ম ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট ক'ম বা আমি এনেকৈ ক'ব পাৰোঁ যে probability of A given B কৰিছোঁ আৰু তাৰ যদি আমি আনচাৰটো কওঁ সদায় probability of A পাইছোঁ তেতিয়া আমি বা probability of B given A কৰিছোঁ আৰু তাৰ আনচাৰটো যদি probability of B পাইছোঁ তেন্তে আমি সেইটো কি বুলি ক'ম ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট বুলি ক'ম
দেন পেয়াৰৱাইজ ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট। পেয়াৰৱাইজ ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট বুলি কেতিয়া যদি প্ৰবিলিটি অফ আমাক দিয়া আছে প্ৰবিলিটি অফ এ আই ইণ্টাৰছেকশ্যন এ জে ইজ ইকুৱেল টু আমি জানো যে প্ৰবিলিটি অফ এ আই প্ৰবিলিটি অফ এ জে য'ত আই নট ইকুৱেল টু জে হয় তেন্তে probability of a1 intersection a2 is equal to probability of a1 into probability of a2, probability of a2 intersection a3 is equal to probability of a2 into probability of a3, and probability of a1 in intersection a3 is equal to probability of a1 into probability of a3. These are the examples of pairwise independent event. And these are the Bowley's inequality, where probability of intersection of ai is always greater than equal to summation of I goes from 1 to n probability of ai minus n minus 1, and probability of a union of ai is always less than equal to summation of probability of ai. এটা ইম্পৰ্টেণ্ট ৰিজাল্ট আমি মনত ৰাখিব লাগিব যে টু ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট কেন নট বি মিউচুৱেলি এক্সক্লুচিভ। যদি এইটো মিউচুৱেলি এক্সক্লুচিভ হয় তেন্তে সেইটো ইণ্ডিপেণ্ডেণ্ট হ'ব নোৱাৰে, আৰু যদি এইটো ইণ্ডিপেণ্ডেণ্ট হয় তেন্তে এইটো কেতিয়াও মিউচুৱেলি এক্সক্লুচিভ হ'ব নোৱাৰে। টু ইণ্ডিপেণ্ডেণ্ট ইভেণ্ট কেন নট বি মিউচুৱেলি এক্সক্লুচিভ মানে probability of a intersection b is equal to আমি জানো যে probability of a into probability of b হ'ব। যদি এইটো ইণ্ডিপেণ্ডেণ্ট হয় তেন্তে এইটো কি নট ইকুৱেল টু 0। আমি জানো যে মিউচুৱেলি এক্সক্লুচিভ হ'বলৈ কি হ'ব লাগিব probability of a intersection b কৰিলে আমি 0 হ'ব লাগিব, আৰু ইয়াততো 0 নাই হোৱা তেন্তে আমি ক'ব পাৰোঁ যে ইণ্ডিপেণ্ডেণ্ট যদি হয় তেন্তে এইটো মিউচুৱেলি এক্সক্লুচিভ হ'ব নোৱাৰে। আৰু আমি এনেকৈ লিখিব পাৰোঁ টু মিউচুৱেলি এক্সক্লুচিভ অৰ ডিজইণ্ট ইভেণ্ট উইথ পজিটিভ probability অলৱেজ ডিপেণ্ডেণ্ট। মিউচুৱেলি এক্সক্লুচিভ ইভেণ্টবোৰ সদায় ডিপেণ্ডেণ্ট হয়। হ'ল আমি এটা এক্সাম্পলৰ হয় যদি চাওঁ probability আমি জানো যে probability of a intersection b যদি 0 হয় তেন্তে আমি এইটো মিউচুৱেলি এক্সক্লুচিভ বুলি কওঁ। হ'ল আৰু probability of a intersection b is equal to probability of b into probability of a given b হ'ব যদি সেইটো ডিপেণ্ডেণ্ট হয়। আৰু probability of a given b যদি আমি কৰিম তেতিয়াহ'লে আমি কিমান পাম 0 পাম, নট probability of a পাম। সেইকাৰণে এইটো কি হ'ল ডিপেণ্ডেণ্ট হৈ গ'ল, নট ইণ্ডিপেণ্ডেণ্ট। আমি জানো যে probability of a given b is equal to যদি আমি probability of a পালোহেঁতেন তেতিয়া আমি এইটো ইণ্ডিপেণ্ডেণ্ট বুলি ক'লোহেঁতেন, ইয়াততো 0 পাইছোঁ সেইকাৰণে এইটো ইণ্ডিপেণ্ডেণ্ট নহয়, ডিপেণ্ডেণ্ট হ'ব। সেইকাৰণে ডিজইণ্ট আৰু ডিজইণ্ট যদি হয় তেন্তে এইটো কেতিয়াও ইণ্ডিপেণ্ডেণ্ট হ'ব নোৱাৰে, আৰু ইণ্ডিপেণ্ডেণ্ট যদি হয় তেতিয়া এইটো ডিজইণ্ট হ'ব নোৱাৰে, এই দুটা বেলেগ। আৰু ইম্পৰ্টেণ্ট ৰিজন মনত ৰাখিব লাগিব probability of a union b is always greater than equal to maximum probability of a probability of b, আৰু probability of a intersection b is less than equal to minimum probability of a probability of b। ইউনিয়নৰ কাৰণে মেক্সিমাম আৰু গ্ৰেটাৰ দেন চিনটো আহিব, আৰু ইণ্টাৰছেকশ্যনৰ কাৰণে লেছ দেন চিনটো আহিব, আৰু মিনিমাম হ'ব। দেন একচেপ্টেবল এছাইনমেণ্ট অফ probability। আমাৰ ওচৰত যদি এটা চেম্পল স্পেচ আছে য'ত চেম্পল পইণ্টবোৰ হৈছে e1 e2 আপ টু en, য'ত এইটো মিউচুৱেলি এক্সক্লুচিভ হয় আৰু এক্সহাউষ্টিভ হয়। মানে ইচ এলিমেণ্ট যদি হয় তেন্তে probability of a ei যদি উলিয়াওঁ সিহঁতে গ্ৰেটাৰ দেন ইকুৱেল টু 0 হ'ব, আৰু চাম যদি কৰোঁ চামেশ্যন অফ I goes from 1 to n probability of a যদি কৰোঁ তাত গোটেই চেম্পল পইণ্টবোৰ যদি আমি চাইন কৰি আমি 1 পাব লাগিব। হ'ল মানে ইচ এলিমেণ্ট ইন দ্য ইভেণ্ট নন নেগেটিভ ৰিয়েল নাম্বাৰ হ'ব, আৰু চামৰ চামটো সদায় 1 হ'ব। সেইটো আমি কি বুলি ক'ম একচেপ্টেবল এছাইনমেণ্ট অফ probability। অথবা নেচাৰেল এছাইনমেণ্ট অফ probability কি হ'ব মানে ইকুই প্ৰবেবল, চবৰে চান্সবোৰ সমান হ'ব। যেতিয়া চবৰে চান্সবোৰ সমান হ'ব তেতিয়া আমি এইটো কি বুলি ক'ম ইকুই প্ৰবেবল বুলি ক'ম, আৰু এইটো হৈ গ'ল নেচাৰেল এছাইনমেণ্ট অফ probability। মানে probability of ei is equal to probability of ej is equal to 1/n হ'ব লাগিব, মানে চবৰে probability সমান। আৰু ঠিক তেনেকৈ চেম্পল স্পেচ মানে summation of I goes from 1 to n probability of ei যদি আমি কৰোঁ সেইটো আমি সদায় 1 পাব লাগিব। এক্সাম্পল টচিং এ কইন probability of ei is equal to 1/2, throwing a die probability of ei is equal to 1/6, fair coin বা unbiased die এনেকুৱা ৱৰ্ডবোৰ যিয়ে নাথাকক লাগিলে তাৰ মানে চবৰে probabilityবোৰ সমান হয়, মানে ইকুই প্ৰবেবল হ'ব। তাৰপৰা আহিব বেছ থিয়ৰম, অলছ' কল্ড থিয়ৰম অফ ইনভাৰ্ছ probability। ইট ইজ গিভেন বাই Thomas Bayes in 1763. Here, prior information, then new information, application to Bayes theorem, and posterior probability. And then the formula is the probability of ei given a is equal to probability of a given ei divided by summation of I goes from 1 to n probability of ei into probability of a given ei. So, আৰু য'ত কিন্তু summation of probability of ei a given ei টো আমি probability of a বুলি লিখিব পাৰোঁ, য'ত probability of ei not equal to 0 হ'ব লাগিব, probability of a টো greater than 0 হ'ব লাগিব, আৰু প্ৰত্যেকটো ইভেণ্ট মিউচুৱেলি এক্সক্লুচিভ হ'ব লাগিব। আৰু তাতে ফিউচাৰ ইভেণ্টৰ কাৰণে যদি আমি উলিয়াব বিচাৰোঁ তেন্তে তাৰ ফৰ্মুলাটো হ'ব probability of c given a is equal to summation of I goes from 1 to n probability of a given ei into probability of c given ei intersection a divided by summation of I goes from 1 to n probability of a given ei। হ'ল য'ত প্ৰায়ৰটোক আমি এইটোক আমি প্ৰায়ৰ বুলি কওঁ, মানে প্ৰায়ৰ বুলি কওঁ কাৰণ দে এক্সিষ্ট বিফৰ ইনফৰ্মেশ্যন ইজ গেইন, পষ্টেৰিয়ৰ মানে probability of ei given এইটোক আমি পষ্টেৰিয়ৰ বুলি কওঁ। আৰু যিহেতুক আমি কিয় কওঁ কাৰণ ডিটাৰমাইন কৰিব পাৰোঁ আফটাৰ দ্য ৰিজাল্ট, আৰু লাইকলিহুড মানে probability of a given ei মানে দে ইণ্ডিকেট হাউ লাইকলি ইভেণ্ট a ইজ টু অকাৰ, কিমান চান্স আছে এইটো হ'ব পৰা চান্সটো কিমান আছে সেইটোক আমি কি বুলি কওঁ লাইকলিহুড বুলি কওঁ। হ'ল সেইকাৰণে আমি যে ওপৰত পাইছিলোঁ আমি মানে সেই প্ৰায়ৰ probability তাৰপৰা সেই নিউ ইনফৰ্মেশ্যন আৰু এপ্লিকেশ্যন অফ বেছ থিয়ৰম এইকেইটা ইউজ কৰি পিনি আমি সেই পষ্টেৰিয়ৰ probabilityটো উলিয়াব লাগিব আৰু ইউজ কৰিব পাৰোঁ আমি এইটো ইন ষ্টেটিষ্টিকেল ইনফাৰেঞ্চ এণ্ড বাই বিজনেছ মেনেজমেণ্ট এক্সিকিউটিভছ ইন এৰাইভিং ভেলিড ডিচিশ্যন ইন দ্য ফেচ অফ আনচাৰ্টেনিটি।